नमस्कार বন্ধুসকল আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল স্টাডি উইথ জুনামলৈ আজি আমি ক্লাছ 10ৰ পার্ট 3 জিওগ্ৰাফিৰ পার্ট 3 আমাৰ পৃথিৱীৰ ভূগোল এই পাঠটো আলোচনা কৰিম আমাৰ ফাৰ্ষ্টৰ টপিক আছে পৃথিৱীৰ সমূহ পৰিচয় পৃথিৱীৰ সমূহ পৰিচয় কি কি আছে পৃথিৱীৰ মুঠ মাটিকালি কি আছে পৃথিৱীৰ মুঠ মাটিকালি হয় 510 নিযুত বৰ্গ কিলোমিটাৰ তাৰে আমাৰ 149 নিযুত বৰ্গ কিলোমিটাৰ স্থলভাগ মানে 29% স্থলভাগ আৰু 71% আছে আমাৰ জলভাগ 361 নিযুত বৰ্গ কিলোমিটাৰ 7.3 মহানিযুত বিলিয়ন 7.3 বিলিয়ন জনসংখ্যা আছে পৃথিৱীত আৰু নেক্সট আমাৰ টপিক আছে মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ মহাদেশ আৰু মহাসাগৰসমূহৰ বিতৰণ মহাদেশীয় সঞ্চাৰণ সূত্ৰমতে জল স্থলভাগক পেঞ্জিয়া এইটো আছে স্থলভাগ আৰু ইয়াক চাৰিওফালে আগুৰি আছিলে তাক পেন্থালাছা বুলি কোৱা হয় জলভাগে আগুৰি আছিলে ফাৰ্ষ্টত এনেকুৱা অৱস্থাত আছিলে তাৰ পিছত কি হ'ল এই পেঞ্জিয়া আমাৰ স্থলভাগক আমাৰ স্থলভাগৰ মাজৰ পৰা 33 খাগৰ পাৰ হলে আৰু এই পেঞ্জিয়াক দুটা ভাগত ভাগ কৰিলে 33 খাগৰে উত্তৰৰ ভাগক কোৱা হয় আংগাৰা লেণ্ড বা লৰেছিয়া আৰু দক্ষিণৰ ভাগক এই ভাগক কোৱা হয় গঞ্জুৱানা লেণ্ড আৰু আমাৰ ভাৰতবৰ্ষ প্ৰথমতে এই গঞ্জুৱানা লেণ্ডৰে ভাগ আছিলে কিন্তু পিছলে আমাৰ প্লেট টেকটনিকৰ ফলত আমাৰ এই ভাগটো ওপৰলৈ উঠি আহিলে আৰু ওপৰলৈ উঠি অহাত আমাৰ এতিয়া ভাৰতবৰ্ষ আছে উত্তৰ গোলাৰ্ধত দুখ 50 নিযুত বছৰ আগত লৰেছিয়া আৰু গঞ্জুৱানা লেণ্ড বিভাজিত হৈ মহাদেশসমূহৰ সৃষ্টি হৈছিল আমাৰ জিবিলাক এটা মহাদেশ আছে এই মহাদেশৰ মহাদেশসমূহৰ সৃষ্টি কেনে কেতিয়া হৈছিল 250 নিযুত বছৰ আগতে এই লৰেছিয়াৰ পৰা বা আমাৰ এই গঞ্জুৱানা লেণ্ডৰ পৰা বহুত মহাদেশৰ সৃষ্টি হয় মানে তলত আমাৰ কি কি আছে অষ্ট্ৰেলিয়া আছে এন্টাৰ্কটিকা আছে আৰু দক্ষিণ আমেৰিকা এইবিলাক মহাদেশসমূহৰ আৰু ওপৰত আমাৰ উত্তৰ আমেৰিকা আমাৰ এছিয়া ইউৰোপ এইবিলাক মহাদেশসমূহৰ সৃষ্টি হয় 250 নিযুত বছৰ আগত মুঠ জনসংখ্যাৰ 90% লোক বেছিভাগ মানুহ ক'ত আছে বেছিভাগ জনসংখ্যা আমাৰ আছে উত্তৰ মহা মানে উত্তৰ গোলাৰ্ধত বেছিভাগ জনসংখ্যা আছে 90% লোক কাৰণ আমাৰ দক্ষিণ গোলাৰ্ধত কি হয় আমাৰ বৰফেৰে বেছিভাগ আৱৰি আছে এই দক্ষিণ গোলাৰ্ধ সেইকাৰণে উত্তৰ গোলাৰ্ধত জনসংখ্যা বেছি আছে 67% স্থলভাগৰ 67% মানে স্থলভাগৰ মানুহবিলাক জনসংখ্যা ইয়াতে বাস কৰে উত্তৰ গোলাৰ্ধত আমাৰ 3.3 নেক্সট টপিক আছে মহাসাগৰসমূহৰ অৱস্থিতি আৰু বৈশিষ্ট্য এই ছবিটো দিয়া আছে কিতাবতো উপকূল আমাৰ ইয়াত উপকূল মহীখোপান মহীঢাল মহাসাগৰ এইবিলাক কি হয় এইবিলাক আমি জানিব লাগিব উপকূল আমাৰ এইটো বালি বা মাটিৰে গঠিত অংশ মই ইয়াত লিখি দিছো বালি বা মাটিৰে গঠিত অংশ হয় উপকূল বীচ আমাৰ খাগৰ বা মহাসাগৰ সমূহৰ বীচ আৰু মহীখোপান ইয়াৰ পৰা ষ্টাৰ্ট হয় য'ত পানী ভাগ ইয়াত ষ্টাৰ্ট হয় কিন্তু গভীৰ নাথাকে পানী আমাৰ মহাসাগৰ বা খাগৰত পানী ভাগ এইটো আমাৰ এই বালি বা মাটিৰে গঠিত অংশৰ পৰা কিছু দূৰ পানী ভাগ ষ্টাৰ্ট হয় আৰু এইটো গভীৰ বেছিকে নাথাকে ইয়াক মহীখোপান বুলি কোৱা হয় তাৰপিছত আমাৰ এই ঢাল এনেকে ঢাল এটা আহিছে ইয়াক মহীঢাল বুলি কোৱা হয় এইটো ইয়াৰ পৰা গভীৰ এটা ষ্টাৰ্ট হয় তাৰপিছত আমাৰ মহাসাগৰ ইয়াত যথেষ্ট গভীৰ অংশ হয় মহাসাগৰ মহীখোপান খাগৰ বা মহাসাগৰৰ অগভীৰ অংশ খাগৰ বা মহাসাগৰৰ অগভীৰ অংশ 200 মিটাৰ পৰ্যন্ত এইটো গভীৰ এটা ইয়াৰ তেনেকুৱা আছে তাৰপিছত মহীঢাল 2000 মিটাৰ পৰ্যন্ত গভীৰ অংশ মহীঢাল 2000 মিটাৰ পৰ্যন্ত আৰু মহাসাগৰ যথেষ্ট গভীৰ অংশ ইয়াত 4000 মিটাৰ গভীৰতা আছে মহাসাগৰৰ আৰু 1022 মিটাৰ গভীৰ খাত 1022 মিটাৰ গভীৰ খাত আমাৰ মেৰিয়ানা ট্ৰেঞ্চ বা চেলেঞ্জাৰ খাত বুলি কোৱা হয় যিটো আছে প্ৰশান্ত মহাসাগৰত আমাৰ স্থলভাগৰ আটাইতকৈ ওখটো হৈছে যেনেকে মাউণ্ট এভাৰেষ্ট আমাৰ হিমালয় পৰ্বতৰ মাউণ্ট এভাৰেষ্ট হয় স্থলভাগৰ যথেষ্ট ওপৰৰ অংশ আৰু এনেকে পানী ভাগ আমাৰ জলভাগৰ যথেষ্ট গভীৰ অংশটো হৈছে এই মেৰিয়ানা ট্ৰেঞ্চ যিটো আছে প্ৰশান্ত মহাসাগৰত এতিয়া আমি চাম মহাসাগৰবিলাক আমাৰ ফাৰ্ষ্টৰ ডাঙৰ সবতকৈ ডাঙৰ মহাসাগৰ হয় প্ৰশান্ত মহাসাগৰ এইটো ইয়াক চোৱাৰ আগতে এই চাৰ্টটো এবাৰ চাই ল'ব লেফট হেণ্ড চাইডত মই 165, 82, 73, 20, 14 মানে এইটো প্ৰশান্ত মহাসাগৰ আটলাণ্টিক মহাসাগৰ ভাৰত মহাসাগৰ দক্ষিণ মহাসাগৰ আৰু উত্তৰ মহাসাগৰ এই লেফট হেণ্ড চাইডটো আমাৰ এইটো মাটিকালি হয় আৰু ৰাইট চাইডত মই ইয়াৰ গভীৰতা লিখিছো 5000, 3000, 4000 আৰু দক্ষিণ মহাসাগৰৰ দিয়া নাই গভীৰতা আৰু ইয়াৰ উত্তৰ মহাসাগৰৰ 3500 এই চাৰ্টটো এবাৰ চাই ল'ব আৰু দুবাৰ তিনিবাৰমান পঢ়ি ল'ব গভীৰতা বা ইয়াৰ মাটিকালি আহিব পাৰে শ্বৰ্ট কুৱেশ্যনত
প্রশান্ত মহাসাগর 165 নিযুত বর্গ কিলোমিটার মাটিকালি আছে আর ইয়ার গভীরতা আছে 5000 মিটার পর্যন্ত আর 20000 মান সামুদ্রিক দ্বীপ আছে ইয়াত প্রশান্ত মহাসাগরত আর জাপান টাইওয়ান ফিলিপাইন ইন্ডোনেশিয়া কিছুমান এক্সাম্পল দিয়া আছে এই আর কেটামান খাগর প্রশান্ত মহাসাগরত থাকা কেটামান খাগর হল বেরিং খাগর আলাস্কা দক্ষিণ চীন সাউথ চাইনা সি বলে কোয়া হয় উকচট উকটস্ক আর জাপান কিছুমান এইবিল খাগর হয় তারপর আমার নেক্সট আছে ইয়াত ইম্পর্টেন্ট কি আছে আটলান্টিক মহাসাগরত 82 নিযুত বর্গ কিলোমিটার ইয়ার আটলান্টিক মহাসাগরের মাটিকালি হয় 82 নিযুত বর্গ কিলোমিটার আর আটলান্টিক মহাসাগর এস আকৃতির আছে 3000 মিটার পর্যন্ত ইয়ার গভীরতা আছে আর খাত কিছুমান খাত ইয়াত থাকা হল পুয়ার্টোরিকো এই প্রশান্ত মহাসাগরের খাতটো আমি আগতে পড়েছিলাম চ্যালেঞ্জার খাত বা মেরিয়ানা ট্রেঞ্চ বলে কোয়া হয় আর যেটা প্রশান্ত মহাসাগরত আছে আর আটলান্টিক মহাসাগর কি আছে পুয়ার্টোরিকো রোমান স্যান্ডউইচ এইবিল খাত ইয়াত আছে আর কিছুমান খাগর হল ভূমধ্য খাগর বাল্টিক খাগর ক্যারিবিয়ান মেক্সিকো লাব্রাডোর হডসন এইবিল কিছুমান খাগর হয় মেপ মই এবার দেখাই দিম মেপৰ জৰিয়তে পঢ়িলে আপোনালোকৰ কাৰণে ভাল হ'ব ভাৰত মহাসাগৰ নেক্সট আছে ভাৰত মহাসাগৰ ইয়াৰ মাটিকালি ইয়াতকৈ কম 72 73 নিযুত বৰ কিলোমিটাৰ কিন্তু ইয়াৰ গভীৰতা আটলান্টিক মহাসাগৰতকৈ বেছি হয় 4000 মিটাৰ গভীৰ আৰু ইয়াৰ থকা খাত কিছুমান হ'ল চিচিলিজ মাডাগাস্কাৰ আৰু কিছুমান দ্বীপ হ'ল শ্ৰীলংকা আন্দামান নিকোবাৰ মালদ্বীপ মালদ্বীপ আমাৰ সবৰ কাৰণে এইটো প্ৰিয় হয় নহয় শুনি থাকোঁ আমি মালদ্বীপৰ কথা আর সিসিলিস মাডাগাস্কার এইবিলাকো ইয়ার দ্বীপে হয় দ্বীপটো পড়ে মানে তারপর খাগর আরব খাগর বঙ্গোপ খাগর আরব খাগর যেটা আমার ভারতবর্ষর পশ্চিম সাইডত পশ্চিম কোস্টত আমার ওয়েস্টার্ন কোস্টত আছে আরব খাগর আর ইস্টার্ন কোস্টত আছে আমার বঙ্গোপ খাগর তারপর আন্দামান খাগর লুইত খাগর দক্ষিণ মহাসাগর কি আছে আমি কইবলগা 20 নিযুত বর্গ কিলোমিটার ইয়ার মাটিকালি হয় তারপর এরিয়া টু ইয়ার 20 নিযুত বর্গ কিলোমিটার 40 ডিগ্রি দক্ষিণ আখ্যাংশত অবস্থিত 40 ডিগ্রি দক্ষিণ আখ্যাংশত এই দক্ষিণ মহাসাগর অবস্থিত দক্ষিণ আখ্যাংশ দ্রাঘিমাংশ এই আমি ক্লাস সিক্সত পাইছো আখ্যাংশ আখ্যাংশ এনেকুৱা পৃথিবীৰ এইটো হয় তাৰপিছত এনেকে উত্তৰ দক্ষিণাকৈ থকা ৰেখাবিলাক আমাৰ কাল্পনিক ৰেখা যিবিলাক উত্তৰ দক্ষিণাকৈ থাকে ইয়াক আমাৰ দ্রাঘিমাংশ বুলি কোৱা হয় আৰু পূব পশ্চিমাকৈ থকা ৰেখাক আমাৰ আখ্যাংশ বুলি কোৱা হয় আৰু এইটো আমাৰ 0 ডিগ্ৰী হয় 0 ডিগ্ৰীৰ ইফালৰ পৰা আমি গণতি কৰিম এটা দুটা এনেকে 180 ডাল ইয়াৰ টোটাল 90 ডাল ওপৰত উত্তৰ আখ্যাংশত উত্তৰত আমাৰ 90 টা আৰু ইয়াত 90 টা ইয়াৰ 90 টা 180 টা আমাৰ আখ্যাংশ থাকে আৰু কিন্তু আমাৰ দ্ৰাঘিমাংশ থাকে 360 ডাল দ্ৰাঘিমাংশ থাকে আৰু আমাৰ 40 ডিগ্ৰী দক্ষিণ আখ্যাংশত মানে দক্ষিণৰ পৰা এনেকে এটা দুটা তিনিটা এনেকে কৰি কৰি যেতিয়া 40 ডিগ্ৰী পাওঁ 40 ডিগ্ৰীত আমাৰ দক্ষিণ মহাসাগৰ অৱস্থিত তাৰপিছত আমাৰ উত্তৰ মহাসাগৰ আছে উত্তৰ মহাসাগৰ 14 নিযুত বৰ্গ কিলোমিটাৰ আৰু গভীৰতা ইয়াৰ আছে 3500 মিটাৰ মহাদেশসমূহৰ অৱস্থিতি আৰু ভৌগোলিক বৈশিষ্ট্য আমাৰ নেক্সট টপিক হয় ইউৰোপ আৰু আফ্ৰিকা মহাদেশৰ মাজত ভূমধ্য ইয়াত আমাৰ ইয়াত মহাদেশসমূহৰ বিষয়ে জানিম তাৰপিছত তাৰ ফাৰ্ষ্টত আমি কিছুমান কোনটো মহাদেশক কিহে কিহে ভাগ কৰিছে এইটো দিয়া আছে ইউৰোপ আৰু আফ্ৰিকা মহাদেশৰ মাজত ইউৰোপ আৰু আফ্ৰিকা মহাদেশৰ মাজত আছে ভূমধ্য সাগৰে ইউৰোপ আৰু আফ্ৰিকাক ভাগ কৰিছে এছিয়া আৰু আফ্ৰিকাৰ মাজত আছে লোহিত সাগৰ এছিয়া আৰু আফ্ৰিকাক ভাগ কৰিছে কিহে লোহিত সাগৰ বা ৰেড চিয়ে আৰু ইউৰোপ এছিয়াক ভাগ কৰে ইউৰাল পৰ্বতমালাই ইউৰোপ আৰু এছিয়াক ইউরাল পর্বতমালায় ভাগ করে উত্তর আমেরিকা আর দক্ষিণ আমেরিকা ভাগ করে পানামা খালে উত্তর আমেরিকা আর দক্ষিণ আমেরিকা এটু সাও এটু মোর লগত এটা অ্যাটলাস আছে এটু উত্তর আমেরিকা এটু দক্ষিণ আমেরিকা উত্তর আমেরিকা আর দক্ষিণ আমেরিকা কিহে ভাগ করেছে এটু উত্তর উত্তর আমেরিকা আর দক্ষিণ আমেরিকা ভাগ করে পানামা খালে তারপর আমার এটু এটু এশিয়া হয় আর এটু ইউরোপ হয় এটু আফ্রিকা হয় আর এই মেডিটেরিয়ান সি ভূমধ্য সাগৰ হয় ভূমধ্য সাগৰে কি কৰিছে আফ্ৰিকা আৰু ইউৰোপক ভাগ কৰিছে আফ্ৰিকা আৰু ইউৰোপক ভাগ কৰিছে ভূমধ্য সাগৰে তাৰপিছত ৰেড সি বা লুইত সাগৰে কাকাক ভাগ কৰিছে আফ্ৰিকা আৰু এছিয়াক লুইত সাগৰে ভাগ কৰিছে আৰু ইউৰোপ আৰু এছিয়াক ভাগ কৰিছে আমাৰ ইউৰাল পৰ্বতমালাই ইয়াত আছে আমাৰ ইউৰাল পৰ্বতমালা যেনেকে আমাৰ ইউৰোপ আৰু এছিয়াক ভাগ কৰিছে আৰু এইটো অলপ চাব এইটো
আমাৰ আটলাণ্টিক এইটো আটলাণ্টিক মহাসাগৰ হয় এইটো এইটো চাওক এনেকৈ এছ আকৃতিৰ আছে আটলাণ্টিক মহাসাগৰটো এইটোৱে কোৱা হয় তাৰপিছত প্ৰশান্ত মহাসাগৰ এইটো এইটো গ্ল'ব থকা হ'লে ভাল হ'ল হয় এই এই এৰিয়া আৰু এই এই পিছৰটো এৰিয়া গোটেইটো আমাৰ প্ৰশান্ত মহাসাগৰ এইটো আছে আমাৰ এইটো আছে ভাৰত মহাসাগৰ এইটো বে অফ বেংগল এৰেবিয়ান চি ইয়াতে আছে তাৰপিছত ইয়াত আছে আমাৰ উত্তৰ মহাসাগৰ ইয়াৰ আছে দক্ষিণ মহাসাগৰ এইটো চাই ল'ব এবাৰ ভালদৰে